অগ্নিকাণ্ডত ক্ষতিগ্রস্ত পৰিয়ালক ক্ষতিপূৰণৰ চেক প্ৰদান বিত্তমন্ত্ৰী অজন্ত নেওগৰ। অসমৰ বিত্ত আৰু সমাজ কল্যাণ মন্ত্ৰী অজন্ত নেওগে আজি গোলাঘাট নগৰৰ এৰেঙাপাৰাত থকা মন্ত্ৰীগৰাকীৰ বাসগৃহৰ চৌহদত যোৱা 16 আৰু 25 মাৰ্চত ক্ৰমে 5 আলিৰ 11 নং ৱাৰ্ড আৰু বেঙেনাখোৱা ধুবি চাৰিআলিৰ 6 নং ৱাৰ্ডত সংঘটিত অগ্নিকাণ্ডত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহক ক্ষতিপূৰণৰ চেক প্ৰদান কৰে। ৰাজ্য চৰকাৰৰ দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ তৰফৰ পৰা আগবঢ়োৱা ক্ষতিপূৰণৰ চেকসমূহ বিত্তমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে বিতৰণ কৰে। তেওঁ চেক বিতৰণ কৰি যিকোনো ধৰণৰ সাম্ভাৱ্য দুৰ্যোগ প্ৰতিহত কৰিব পৰাকৈ সকলোকে সজাগ তথা সতৰ্ক হৈ থাকিবলৈ আহ্বান জনায়। তেওঁ লগতে কয় যে যিকোনো ধৰণৰ দুৰ্যোগ অথবা সমস্যাৰ ক্ষেত্ৰত বৰ্তমানৰ ৰাজ্য চৰকাৰখন সদায় ভুক্তভোগী ৰাইজ তথা পৰিয়ালৰ সৈতে আছে। তেওঁ ভুক্তভোগী পৰিয়ালৰ তথা ব্যৱসায়ীসকলৰ প্ৰতি সহমৰ্মিতা প্ৰকাশ কৰে। আজিৰ চেক বিতৰণ অনুষ্ঠানৰ বাসগৃহ সম্পূৰ্ণৰূপে জুইত জাহ যোৱা বেঙেনাখোৱা ধুবি চাৰিআলিৰ 2জন, 5 আলিৰ 1জন, আংশিকভাৱে ক্ষতিগ্ৰস্ত বেঙেনাখোৱা ধুবি চাৰিআলিৰ 1জন আৰু 2টা স্থানৰ অন্য 20টা পৰিয়াল তথা ব্যৱসায়ীক চেক প্ৰদান কৰা হয়। চেক বিতৰণ কাৰ্যসূচীত গোলাঘাটৰ ৰাজচক্ৰ বিষয়া পাপৰি দাসৰ লগতে ভুক্তভোগী পৰিয়ালসমূহৰ সদস্যসকল উপস্থিত থাকে। উল্লেখযোগ্য যে 16 মাৰ্চৰ দুপৰীয়া 5 আলিৰ 11 নং ৱাৰ্ডত আৰু 26 মাৰ্চৰ নিশা বেঙেনাখোৱা ধুবি চাৰিআলিৰ 6 নং ৱাৰ্ডত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল। গোলাঘাটৰ পৰা প্ৰকাশ শৰ্মা, ৰিপৰ্ট নিউজ নেক্সট।